বিশ্বৰ সৰ্বাধিক এটা খৰ্গ থকা গঁড়ৰ বাসস্থান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ফ্ৰণ্টলাইন সুৰক্ষাকৰ্মী হিচাপে নিষ্ঠা সহকাৰে কৰ্তব্য কৰি থকা অস্থায়ী কৰ্মীৰ আগ্নেয়াস্ত্ৰসমূহ উদ্যান কৰ্তৃপক্ষৰ কাহিল বা বিফল সমস্যাৰ সৃষ্টি হৈছে। ৰাজ্যখনৰ অতিৰিক্ত মুখ্য বন সংৰক্ষক পি জে বিজয়কৰে দিয়া এক নিৰ্দেশ মৰ্মে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত কৰ্তব্য কৰি থকা সকলো অস্থায়ী বনকৰ্মীৰ আগ্নেয়াস্ত্ৰসমূহ উদ্যান কৰ্তৃপক্ষই জমা লয়। উল্লেখ্য যে যিসকল চৰকাৰী চাকৰিয়াল তথা চৰকাৰী নীতি নিৰ্দেশনাত পৰে তেওঁলোকে সেই আগ্নেয়াস্ত্ৰ ব্যৱহাৰ কৰিব পাৰিব। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান প্ৰায় 240 জন অস্থায়ী বনকৰ্মী উদ্যান সুৰক্ষাৰ পৰা আৰম্ভ কৰি বিভিন্ন কামত নিয়োজিত হৈ আছে। ৰাষ্ট্ৰীয় উদ্যানখনৰ স্থায়ী সুৰক্ষাকৰ্মী সীমিত, যাৰ ফলত অস্থায়ী সুৰক্ষাকৰ্মীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ অহা দেশ বিদেশৰ পৰ্যটকৰ সুৰক্ষাৰ পৰা আৰম্ভ কৰি উদ্যান সুৰক্ষা চোৰাং চিকাৰীৰ সৈতে মুখামুখি সংঘৰ্ষ, বন বিভাগৰ পোহনীয়া হাতীৰ মাউত চাহি, গাড়ী চালকৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে জড়িত হৈ নিষ্ঠা আৰু সততাৰে কৰ্তব্য কৰি থকাৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখন সুন্দৰকৈ এক শৃংখলাবদ্ধভাৱে পৰিচালিত হৈ আছে। গুৰুত্বপূৰ্ণ কথা যে সামান্য কেইটামান টকাৰ বিনিময়ত হাতত আগ্নেয়াস্ত্ৰ থকাৰ পিছতো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান সুৰক্ষা দিবলৈ যাওঁতে ইতিমধ্যে কেইবাজনো অস্থায়ী বনকৰ্মী চোৰাং চিকাৰী আৰু বন্যপ্ৰাণীৰ আক্ৰমণত নিহত হৈছে আৰু কিছু অস্থায়ী বনকৰ্মী আহত হৈ চিৰদিনৰ বাবে ঘূণীয়া হ'ব লগা হৈছে। তেনে পৰিস্থিতিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অটব্য অৰণ্যৰ মাজত কৰ্তব্য কৰি থকা অস্থায়ী সুৰক্ষা কৰ্মীৰ হাতৰ পৰা বন্দুক কাঢ়ি লোৱাটো কিমান যুক্তিসংগত বুলি সচেতন মহলে মত প্ৰকাশ কৰে। যি নিৰ্দেশনা জাৰি কৰিছে বন বিভাগে বা আমাৰ বনমন্ত্ৰী ডাঙৰীয়াই, তাক আমি পোনপটীয়াকৈ খাৰিজ কৰিবলৈ দাবী জনালোঁ। তাৰ আঁৰত এয়াই কথা যে যিসকল আমাৰ 250তকৈও অধিক ল'ৰা কাজিৰঙাৰ দাঁতি কাষৰীয়া ল'ৰা, আৰু এদিন দুদিন নহয়, তেখেতসকলে 10-15 বছৰ ধৰি নিজৰ জীৱনৰ নিজৰ যৌৱনকাল সম্পূৰ্ণৰূপে ত্যাগ কৰিছে কাজিৰঙাৰ বাবে। আৰু কাজিৰঙাৰ সুৰক্ষাৰ আঁৰত মূল চালিকা শক্তি হিচাপে আমাৰ এই নিজৰ ল'ৰাসকল আছে, কাজিৰঙাৰ দাঁতি কাষৰীয়া অঞ্চলৰ ল'ৰা এই সকলোবোৰ। আৰু তেখেতসকলৰ পৰা আজি হঠাৎ যে এই অৰ্ডাৰ যোগে তেখেতসকলৰ হাতৰ পৰা এটা অধিকাৰ কাঢ়ি ল'বলৈ লোৱা হৈছে, তাৰ সেই অধিকাৰ লৈ কিন্তু আমি শংকিত হৈছোঁ। এয়া এটা ষড়যন্ত্ৰ বুলি আমি গম পাইছোঁ। আমাৰ 250জনতকৈও অধিক ল'ৰাৰ, এই যিসকল লোকে কাম কৰি আছে, নিজৰ পৰিয়াল পোহপাল দি আছে, কাজিৰঙাৰ কাৰণে জীৱন ত্যাগ কৰিবৰ কাৰণে তেখেতসকল আজি সাজু আছে, আৰু আটাইতকৈ যি দুৰ্গম অঞ্চলত এইসকল ল'ৰাই কাম কৰি আছে, আজি চাৰিওদিশে যেতিয়া বাঘ গঁড় হাতী থকা অঞ্চলত কেম্পত তেখেতসকলে ডিউটি কৰিব লাগে, পেট্ৰলিং কৰিব লাগে, সেই অঞ্চলত বন্দুকটো তেখেতসকলে ফুলজাৰিৰ দৰে ব্যৱহাৰ কৰিবৰ কাৰণে নহয়, অথচ নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে ব্যৱহাৰ কৰিব। আৰু তাৰমানে কি, আপোনালোকে তেখেতসকলক ডিউটিৰ পৰা মানে অব্যাহতি দিয়াৰ ধান্দা লগাইছে নেকি? এই কথা কোনো কাৰণে মানি লোৱা নহ'ব। আজি 250তকৈও অধিক পৰিয়াল ইয়াৰ লগত জড়িত হৈ আছে, এখন এখন গাঁও জড়িত হৈ আছে, আৰু আমাৰ ল'ৰাৰ ওপৰত এনেকৈ আপোনালোকে ষড়যন্ত্ৰ কৰি বলপূৰ্বকভাৱে অন্যায় সুলভভাৱে অন্যায় কৰি পেলাই আমাক অন্যায় কৰিবৰ কাৰণে আমি এৰি দিব নোৱাৰোঁ। আমাৰ স্পষ্ট দাবী, এই সকলো ল'ৰাৰ যি চাকৰি আছে তাক নিয়মীয়াকৰণ কৰিব লাগে। আজি 15 বছৰ ধৰি কি কেজুৱেল কোনোবা থাকে নেকি?
বহু কর্মচারীক তেখেতসকলে অত্যাধুনিক মারণাস্ত্র দিছে যিবোৰ তেখেতসকলে সিভিলিয়ান এরিয়াত ব্যবহার করে আর আমার লড়াই করে জঙ্গলের ভিতর কাম আর আটাইতকে কঠিন আর কঠোর কামবোৰ আমার এই সকল লড়াই করে আছে কেজুয়াল কর্মচারিয়ে করে আছে কারণ তেখেতসকল আমার কাজিরঙার সন্তান হয় কাজিরঙাত ডাঙর দীঘল হওয়া সন্তান হয় আর তেখেতসকলে জঙ্গলখন আর জীব জন্তুক মানে তিল তিলকে চিনি পায় গোটে কাজিরঙাখন আর তার উপরেও জীব জন্তুর জিয়াই থাকার একটা ইতিহাস আছে মরম চেনে আছে আর আজি হঠাৎ এই সকল লোক বিজ্ঞানে কয় বৈজ্ঞানিক সংরক্ষণে কয় যে দাঁতি কাষরিয়া মানুষতকে আর উত্তম আর সফল সংরক্ষক কোনো হব নোৱাৰে আর সেই কথাকার স্বয়ং হাইকোর্টেও মানি লৈছে আর স্বয়ং বন বিভাগের যে নীতি আছে এথিক্স আছে ভ্যালিউজ আছে তাতো মানি লওয়া হয়েছে তারপর যদি আমার লড়াক এনে হস্তিয়া একটা ব্যবহার আপনাদের করে সেই কথাটো আমি কোনো কারণে মানি লব নোৱাৰো সেইকাৰণে আমি কৈছো যে তেখেতসকলে যেটো কর্মরত অবস্থাত আছে এই নোটিস খারিজ করব লাগে আর তেখেতসকলের যে দাবি আছে নিয়মীয়াকরণের দাবি সেই দাবি পূরণ হব লাগে।